সমগ্র অসমক বানমুক্ত করিম বলি কোয়া সরকারে এটা বিধানসভা সমষ্টিকে বানমুক্ত করিব পৰা নাই। মই এটা উদাহরণ দিও, মূল সমষ্টি জাগিরুদ 100% কেতিয়াও বানপানী মুক্ত নহয়, প্র্যাকটিক্যালি পসিবল হওয়া নাই কারণ টেকনিক্যাল ইস্যু থাকার কারণে। বানমুক্ত অসমৰ প্ৰতিশ্ৰুতিৰে বানহে মাৰিছিল বিজেপিয়ে। 5 বছৰ নহয়, 500 বছৰতো বানমুক্ত নহয় অসম। বিজেপি চৰকাৰে ৰাজ্যবাসীক ৰাম ঠগন দিলে, মন্ত্ৰীৰ মুখেৰে ওলাল আচল কথা। কথাখিনি জানিব আৰু বুজিবৰ বাবে আপুনি অলপ পিছুৱাই যাব লাগিব। অসমত বিজেপি চৰকাৰ প্ৰথম গঠন হোৱালৈ 2016 চনৰ পৰা 2021 চনলৈ 5 বছৰ সৰ্বানন্দ সোণোৱাল চৰকাৰ আৰু 2021 চনৰ পৰা বৰ্তমানলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ। 2016 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে প্ৰদেশ বিজেপিয়ে 10 বছৰৰ বাবে এক ভিজন ডকুমেণ্ট প্ৰকাশ কৰিছিল। ব্ৰহ্মপুত্ৰ খননৰ অভিলাষী আঁচনিৰ কথা উল্লেখ কৰি অসমক বানমুক্ত কৰাৰ প্ৰতিশ্ৰুতি দিছিল বিজেপি চৰকাৰে। সেই প্ৰতিশ্ৰুতিৰে ৰাজ্যত শাসনৰ বাগজৰী চমজি লৈছিল বিজেপিয়ে। প্ৰতিশ্ৰুতি অসাৰ, কাৰিকৰী অসুবিধা থাকে, সেইবাবে এতিয়ালৈ জাগিৰোডকে বানমুক্ত কৰিব পৰা নাই। অকপট স্বীকাৰোক্তি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ। মই জলসম্পদ বিভাগৰ মন্ত্ৰী, টেকনিকেল ইস্যুৰ কাৰণে মোৰ সমষ্টিতে মই 100% বানপানী মুক্ত কৰিব পৰা নাই, গতিকে ইয়াতো এটা সমস্যা আছে, কিন্তু সমস্যাটো সমাধান কৰিবলৈ মই যত্ন কৰিম। অসমক বানমুক্ত কৰিব নোৱাৰে সেয়া ঠিকে আছে, কিন্তু কৰিব নোৱাৰা কামটো কৰি দেখুৱাম বুলি কত কি কৰিলে চৰকাৰে? গুৱাহাটীত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিল, অসমক বানমুক্ত কৰাৰ সংকল্প আমি ইতিমধ্যে লৈছোঁ। 5 বছৰত অসমত বান ইতিহাস হ'ব বুলি কৈছিল অমিত শ্বাহে। সৰ্বানন্দ সোণোৱালেও মুখ্যমন্ত্ৰী হৈ দিছিল প্ৰতিশ্ৰুতি। মুখ্যমন্ত্ৰী হৈ সম্বোধন কৰা প্ৰথমখন সংবাদমেলতো প্ৰতিশ্ৰুতি দিছিল হিমন্ত বিশ্বই। এখন বানমুক্ত অসমৰ, ফ্লাড ফ্ৰী আসাম, বানমুক্ত অসমৰ সপোনৰ কথাও আমি নিৰ্বাচনৰ সময়ত ৰাইজৰ আগত দাঙি ধৰিছিলোঁ। শান্তি সমন্বয়ৰ অমৃত ধাৰাবোৱাই বানমুক্ত অসম গঢ়াৰ প্ৰতিশ্ৰুতি দিছিল হিমন্ত বিশ্বই। বানমুক্ত অসমৰ প্ৰতিশ্ৰুতিৰে গুৱাহাটীত বৈঠকত বহিছিল অমিত শ্বাহ। বানমুক্ত অসম গঢ়িম বুলি কৈ 450 কোটি টকা ব্যয়েৰে প্ৰকল্প ঘোষণা কৰিছিল চৰকাৰে। নতুন মথাউৰিৰ বাবে 15খন আঁচনি, পুৰণি মথাউৰি মেৰামতিৰ বাবে 10খন আঁচনি, খহনীয়া ৰোধৰ বাবে 33খন আঁচনি ঘোষণা কৰিছিল চৰকাৰে। ফুটুকাৰ ফেন। এতিয়া জলসম্পদ মন্ত্ৰীয়ে কৈছে 100% বানমুক্ত কৰা কথাটো সম্ভৱ নহয়, মই মোৰ নিজৰ সমষ্টিতেই পৰা নাই। মই এটা উদাহৰণ দিওঁ, মোৰ সমষ্টি জাগিৰোড 100% কেতিয়াও বানপানী মুক্ত নহয়, প্ৰেক্টিকেলি পচিবল হোৱা নাই কাৰণ টেকনিকেল ইস্যু থকাৰ কাৰণে। এইবাৰহে কথাটো চিন্তনীয় হৈছে ৰাজ্যবাসীৰ বাবে, কাৰণ বিজেপিয়ে 2016ৰ পৰা 2025লৈ লোৱা পৰিকল্পনাৰে যিখন ভিজন ডকুমেণ্ট প্ৰকাশ কৰিছিল তাত যিবোৰ কাম কৰিম বুলি কৈছিল, এতিয়ালৈ যিবোৰ কাম কৰিছে সেই হিচাপত ভিজন ডকুমেণ্টৰ সকলো কাম কৰিবলৈ বিজেপিক লাগিব প্ৰায় 450 বছৰ। এতিয়া সেই আশা কৰিও লাভ নাই, 500 বছৰতো অসম বানমুক্ত নহয়। বাইহাটাৰ পৰা ধীৰাজ ডেকাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, NKTV+।